ग्रामत पुलिस बहि শুনিছা হেল্ল' হেল্ল' মই পুলিচৰ গাড়ীত বহি আছোঁ পাৰি নহয় তেনেহ'লে এছ টি কোনো তুমি হয় ন পাৰি নহয় কি পাৰিবা কথা পাৰিবা কথা পাৰিবা তুমি তোমাকে কৈ আছোঁ মই পুলিচৰ গাড়ীত মোক বহাই থৈ দিছে দাদা আপোনাৰ ঘৰটো ক'ত এইটো মৰাণ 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 বুলি কৈছে মৰাণ বুলি মৰাণ মেইন এৰিয়াটো আপোনাৰ ঘৰটো ক'ত মৰাণত ভয়ংকৰ পথ দুৰ্ঘটনা এ এছ 22J0857 নম্বৰৰ এল্ট্ৰ বাহনে তিনিটাকৈ পৃথক পৃথক ঠাইত তিনিজনক খুন্দিয়া আহত কৰে ধেমাজি অভিমুখী বাহনখনে প্ৰথমে মৰাণৰ আই ডি ইউ মিউজিক ভৱনৰ সমীপত এখন স্কুটি খুন্দিয়াই পলাই যোৱা অৱস্থাত চাইকেলেৰে আহি থকা এজন ফেৰীৱালাক খুন্দিয়াই আহত কৰে ইয়াৰ পিছতে পুনৰ কাৰেং ধাবাৰ সমীপত এজন লোকক খুন্দিয়াই বাহনখনে পুনৰ উক্ত স্থানৰ পৰা তীব্ৰ বেগেৰে গৈ থকা অৱস্থাত তিলৈ গ্ৰাম্য বজাৰৰ সন্মুখত থকা দোকানৰ বাৰাণ্ডাত খুন্দা মাৰি সোমাই পৰে গুৰুতৰভাৱে আহত স্কুটি চালক পাৰ্থ প্ৰতিম চেতিয়া 30 বছৰ চাইকেল আৰোহী আনোৱাৰ হুছেইন 40 বছৰক মৰাণ মেডিকেল চেণ্টাৰত ভৰ্তি কৰোৱা হয় কাৰেং ধাবাৰ সমীপত দুৰ্ঘটনাত আহত লোকজনক ততাতৈয়াকৈ 108 সেৱাৰে চিকিৎসালয়লৈ লৈ যোৱা হৈছে ইফালে এল্ট্ৰ বাহনখনৰ চালক যোৰহাট নিবাসী দীপজ্যোতি বৰাক আটক কৰিছে মৰাণ আৰক্ষীয়ে বাহনখনত থকা আন এজন লোক পলাই যাবলৈ সক্ষম হয় দীপজ্যোতি বৰা পেছাত এজন অভিযন্তা বুলি জানিব পৰা গৈছে বাহনখনৰ পৰা কেইবাটাও বিলাতী সুৰা বটল উদ্ধাৰ কৰা হৈছে সুৰা সেৱন কৰি মাতাল অৱস্থাত বাহন চলাইছিল চালক দীপজ্যোতি বৰাই মই আপোনাৰ ডিব্ৰুগড় চাইডৰ পৰা মৰাণ আহি আছিলোঁ বাইকখন কিন্তু তাৰপৰা গাড়ীখন মানে পূৰা ৰং চাইডে আহি কিনে একফালে মাৰি দিছোঁ কেইজনে দুখ পাইছে এজনে পাইছে তাৰপৰা গাড়ীখন পিছে পিছে খেদি যোৱাত গাড়ীখন মানে ৰং হোৱা আগফালে কাৰেণ্ট হোৱা আগফালে এটাক মাৰি কিনে বিফৰ ডেট মৰিছে মানে তাতে তেখেতক মাৰি তাৰপৰা গ্ৰাম্য বজাৰ দোকানখনক মাৰি দিলোঁ তাত ধৰা হ'ল ক'ত কোনোবাই দুখ পালে নি মানুহ আমি দুখ পোৱা নাই বাৰু তাৰপিছত ইয়াত ক'ৰবাত আৰু মাৰি আহিছে বুলি কৈছে কেইজন আছিলে গাড়ীত গাড়ীখনত এতিয়া পিছত এজনহে দেখিছোঁ পিছত আৰক্ষী আহিলে মানুহজনক ধৰিছে নি আপুনি স্কুটিত আছিলে নেকি ক'ৰ পৰা আহি আছিলে স্কুল মানে স্কুলৰ পৰা আহিলোঁ তাৰপৰা তিলৈ আপোনাৰ এটিএমটোৰ পৰা ওলাই আহিছিলোঁ কি হ'ল ঘটনাটো এটিএমটোৰ পৰা ওলাই আহি আৰু ৰিজাৰ্ভতে আহি আছিলোঁ নাম আহি নাম কি নাম আপোনাৰ পাৰ্থ প্ৰতিম ক'ত ঘৰ তলপাত